Dear students, welcome to my channel. Last video to ami quantization of charge principle loke saisilu. Etia hi principle tur logot related duta example NCERT tir pura sam aru khei duta question ot joara gote etu easy question to ami age sai lo. Yate dia ase how many electrons must be transferred to produce a total charge of 1 coulomb. 1 coulomb charge produce koribar karone kiman ta electron transfer hobo lagibo. To it is ekdom quantisation of charge principle to mathematical form to pura এই answer to labo yate ki dia jai likhilo ami given total charge dia ase 1 coulomb aru kiman ta electron transfer hobo lage etu budise to anor মান to lage etia according to quantisation of charge principle eta body thoka charge q is equal to n into e to yar pora number to lage amak n or value to lage to yate ki hobo q by e hobo aru q er value to already amak dia ase 1 aru etu hol eta electron thoka charge 1.6 into 10 to the minus 19 aru 1 by 1.6 korile ami pam 0.625 aru etu porot nile positive hol iman ta electron ba ami ekan kalibo paru 6.25 into 10 to the power 18 to etu hol answer to kiman ta electron transfer hobo lagibo 6.25 into 10 to the power 18 ta electron এতিয়া আমি NCERT থকা example এটা solve কৰিব কাৰণ try কৰো ইয়াতে example 1.1 ত দিয়া আছে if 10 to the power 9 electrons move out of a body to another body in every second how much time is required to get a total charge of 1 coulomb on the other body তো তাৰ মানে ইয়াতে দিয়া আছে এটা বডিৰ পৰা আন এটা বডি লৈ 1 সেকেন্ডত 10 to the power 9 টা ইলেক্ট্ৰন ট্ৰান্সফাৰ হৈছে তো যেটো ইলেক্ট্ৰন ট্ৰান্সফাৰ হৈছে বডি দুটা চাৰ্জ আহিব এতিয়া সেকেন্ড বডিটোত এই ইলেক্ট্ৰন ট্ৰান্সফাৰ হোৱাৰ ফলত 1 কুলম চাৰ্জ ফৰ্মেশনৰ কাৰণে কিমান টাইম লাগিব হেতু বুজিছে তাৰ মানে 1 সেকেন্ডত 10 to the power 9 টা ইলেক্ট্ৰন ট্ৰান্সফাৰ হলে 1 কুলম চাৰ্জ ফৰ্মেশনৰ কাৰণে কিমান টাইম লাগিব তো এইটো আমি এটা ডায়াগ্ৰামৰ সহায়ত বুজিব ট্ৰাই কৰো তো সবাইতে সলিউশন এটো এটা বডি প্ৰথম বডিটো কনসিডাৰ কৰিলো আৰু এটো এটা সেকেন্ড বডিটো এতিয়া এই বডিটোৰ নাম দিলো a আৰু এটো হল b এই প্ৰথম বডিটোৰ পৰা a ৰ পৰা b লৈ ইলেক্ট্ৰন ট্ৰান্সফাৰ হৈছে কিমান টা কয় 10 to the power 9 টা কয় আৰু কিমান টাইম লাগে এটো 1 সেকেন্ড তো যেটো ইলেক্ট্ৰন ট্ৰান্সফাৰ হৈছে চাৰ্জ আহিব এতিয়া সেকেন্ড বডিটোত 1 কুলম চাৰ্জ ফৰ্মেশনৰ কাৰণে কিমান টাইম লাগিব হেতু কৰিছে তো আমি ইয়াৰ কাৰণে কেনকা সলভ কৰিম প্ৰথম আমি চাই লও 1 সেকেন্ডত যেটো 10 to the power 9 টা ইলেক্ট্ৰন ট্ৰান্সফাৰ হৈছে ওটিকে এই ইলেক্ট্ৰন ট্ৰান্সফাৰৰ কাৰণে 1 সেকেন্ডত কিমান চাৰ্জৰ ফৰ্মেশন হৈছে তো হেতু আমি ক্যালকুলেট কৰো প্ৰথম তো ইয়াতে আমি কি ক্যালকুলেট কৰিম চাৰ্জ produced in 1 second আগে এই ভ্যালুটো আমি ক্যালকুলেট কৰিব ট্ৰাই কৰো তো এইটো আমি কেনকা ক্যালকুলেট কৰিম simply quantization of charge or mathematical form to লগাই দিলে হল তো q এনৰ মানটো কিমান আছে 10 to the power 9 আৰু এটা ইলেক্ট্ৰনৰ চাৰ্জ কিমান থাকে 1.6 into 10 to the power minus 19 তো ইমান কুলম পাব এখিনি সলভ যদি কৰো আমি 1.6 into 10 to the power 10 to the power minus 10 কুলম পাব তো এইটো হল 1 সেকেন্ডত produce হোৱা চাৰ্জ বাইয়া আমি এনেকৈ ক'ব পাৰো এইখিনি চাৰ্জৰ কাৰণে টাইম কিমান লাগিব 1 সেকেন্ড তো ইয়াৰ পৰা চাবা 1.6 into 10 to the power minus 10 কুলম চাৰ্জৰ কাৰণে টাইম লাগে 1 সেকেন্ড এটা আমাক তাতে কৈছিল 1 কুলম চাৰ্জৰ কাৰণে কিমান লাগিব তো 1 কুলম চাৰ্জৰ কাৰণে কিমান লাগিব 1 by 1.6 into 10 to the power minus 10 ইমান সেকেন্ড এখিনি সলভ কৰো আমি 1 by 1.6 means অলপ আগতে আমি পালো 0.625 হয় আৰু এখিনি থাকিল ওপৰ লগলো 10 to the power 10 ইমান সেকেন্ড 10 to the power 10 plus 10 হ'ব গতিকে এইটো ভ্যালুটো যদি যোৱা 10 ৰ ওপৰত পাৱাৰ 10 আছে গতিকে এইটো বহুত ডাঙৰ ভ্যালু হ'ব গতিকে ইয়াক আমি সৰু কৰিব ট্ৰাই কৰো সৰু means
প্ৰথমে সেকেন্ডৰ পৰা মিনিটত নিম, মিনিটৰ পৰা ঘণ্টাত, ঘণ্টাৰ পৰা ডেইজ, ডেইজৰ পৰা ইয়াৰলৈকে কনভাৰ্ট কৰিম। তো সেইটো কৰিবৰ কাৰণে চোৱা এতিয়া এই কাম আৰু অলপ কৰি লওঁ। এইটো 6.25 ইনটু 10⁹ হ'ল ইমান ছেকেণ্ড। 1 ছেকেণ্ডত কিমান হয়, কিমান মিনিট, 1/60 মিনিট। আকৌ ইমানখিনি মিনিটত কিমান হ'ব, 60 মিনিটত 1 আৱাৰ। আকৌ 24 আৱাৰত 1 ডে আৰু 365 ডেইজত ইমান ইয়াৰ। তো আনচাৰটো এইটো আমাৰ ছেকেণ্ডৰ পৰা ফাইনেলি ইয়াৰলৈ কনভাৰ্ট হয় এইখিনি। আৰু এইখিনি যদি সলভ কৰা তো তোমালোকে এইটো পাবা, ইয়াৰ এপ্ৰক্সিমেট ভেলুটো, এইটো NCERT আছে, এইটো এপ্ৰক্সিমেট ভেলুটো হ'ব 198 ইয়াৰ্ছ। তাৰমানে 1 কুলম চাৰ্জৰ কাৰণে যদি ভাবা 1 কুলম চাৰ্জটো কিমান ডাঙৰ এটা চাৰ্জৰ ভেলু হয়। এটা বডিৰ পৰা পাৰ ছেকেণ্ডত 10⁹ টাকৈ ইলেক্ট্ৰন ট্ৰেন্সফাৰ হ'লে ইমান মানে ইমান সংখ্যা ওলাই যায় আছে 10⁹। তো তেতিয়াও চাৰ্জ 1 কুলম চাৰ্জৰ ফৰ্মেশ্যনৰ কাৰণে অলমষ্ট 200 ইয়াৰ্ছ লাগিব। তো এইটো বহুত ডাঙৰ ভেলু হয় 1 কুলম। এতিয়া আমি নেক্সট নিউমাৰিকেলটোত, তো ইয়াতে আছে এক্সাম্পল 1.2। ইয়াতে দিয়া আছে কি, হাউ মাছ পজিটিভ এণ্ড নেগেটিভ চাৰ্জ ইজ দেয়াৰ ইন এ কাপ অফ ৱাটাৰ। একাপ পানীত কিমান পজিটিভ আৰু নেগেটিভ চাৰ্জ থাকিব সেইটো আমি কেলকুলেট কৰিব লাগে। তো ইয়াক আমি চাওঁ, ভালকৈ সলভ কৰিব ট্ৰাই কৰোঁ। তো একাপ পানীত কিমান পজিটিভ আৰু নেগেটিভ চাৰ্জ থাকিব সেইটো আমি কেলকুলেট কৰিব লাগে। তো প্ৰথম আমি চাই ল'ম ৱাটাৰৰ মোলাৰ মাছ কিমান হয়। মোলাৰ মাছ হয় 18 গ্ৰাম পাৰ মোল। তো মানে কি হয়, 18 গ্ৰাম অফ ৱাটাৰত কিমান থাকিব, 1 মোল অফ ৱাটাৰ মলিকুল থাকিব। বাৰু এইটো হ'ল। তাৰপিছত নেক্সট আৰু আমি একাপ পানীয়ে কিমান ভলিউম ই কাপটোৰ কভাৰ কৰিব। এইটো মানে কিমান হয়, জেনেৰেলি 250 ml হয়। তো সেই পানীৰ কাপটোৰ ভলিউম যদি আমি চাওঁ 250 ml হ'ব। এতিয়া সেই 250 ml পানীৰ মাছটো কিমান সোমাব, এই যদি আমি গ্ৰামত কনভাৰ্ট কৰিব লাগে তো তাৰ কাৰণে চাবা এতিয়া। তো প্ৰথম আমি চাওঁ মাছ অফ ৱাটাৰ contained in a cup। তো ইয়াৰ কাৰণে আমি ৱাটাৰৰ ডেন্সিটিৰ ফৰ্মুলা যদি পুট কৰোঁ, ρ = m/v হয়। এতিয়া ৱাটাৰৰ ডেন্সিটি কিমান হয়, 1 গ্ৰাম পাৰ ml। এইটো হ'ল। আৰু কিমান মাছ আহিব যেতিয়া ভলিউমটো কিমান হয়, 250 ml হয়। তো সেই কাপটোৰ ভলিউমটো, তো ইমানখিনি ভলিউমত কিমান গ্ৰাম মাছ সোমাব। তো ইয়াৰ পৰা তোমালোকে গম পাইছে 250 গ্ৰাম সোমাব। এতিয়া তাৰমানে আমি ক'ব লাগে 250 গ্ৰাম পানীত কিমান এমাউণ্টৰ পজিটিভ আৰু নেগেটিভ চাৰ্জ থাকিব। তো সেইটোৱে। তো তাৰ কাৰণে আমি কেনেকৈ কেলকুলেট কৰিম, এইটো মই অলৰেডি কৈছোঁ, কোৱান্টাইজেশ্যন অফ চাৰ্জ প্ৰিন্সিপলটোৰ ওপৰত বেছ কৰি নিউমাৰিকেল হ'ব। তো তাৰ কাৰণে আমি এটা কাম কৰিম, 250 গ্ৰাম পানীত কিমানটা ইলেক্ট্ৰন বা কিমানটা প্ৰটন আছে, আমি সেই প্ৰটনৰ নাম্বাৰটো বা ইলেক্ট্ৰনৰ নাম্বাৰটো কিমান হয় সেই নাম্বাৰটো কেলকুলেট কৰিম। আৰু সেই নাম্বাৰটোৰ লগত আমি এটা ইলেক্ট্ৰন থকা চাৰ্জ বা এটা প্ৰটন থকা চাৰ্জ মাল্টিপ্লাই কৰি দিলে আমি চাৰ্জটো পাই যাম। তো এতিয়া আমাৰ মেইন এইমটোৱে হ'ল এই 250 গ্ৰামত কিমানটা ইলেক্ট্ৰন বা কিমানটা প্ৰটন আছে, ইকুৱেল এমাউণ্টটোৰে থাকিব। গতিকে সেইটো কেলকুলেট কৰিব লাগে। তো তাৰ কাৰণে আমাক লাগিব মোলাৰ মাছ। ৱাটাৰৰ মোলাৰ মাছ কিমান হয়, মোলাৰ মাছ অফ ৱাটাৰ কিমান হয়, 18 গ্ৰাম পাৰ মোল। এইটো। তো ইয়াৰ মিনিংটো হ'ল 18 গ্ৰাম অফ ৱাটাৰ contains কিমান, 1 মোল অফ ৱাটাৰ। 1 মোলত কিমান ৱাটাৰ মলিকুল সোমাব, এভোগাড্ৰছ নাম্বাৰ সমান। বাৰু এতিয়া এইটো ভেলুটো আমি পুট নকৰোঁ। তো 1 মোল এনেকৈ ধৰিলোঁ। 18 গ্ৰাম অফ ৱাটাৰত 1 মোল অফ ইমান আহিব ৱাটাৰ মলিকুল। তো ইয়াতে 1 গ্ৰাম অফ ৱাটাৰত কিমান আহিব মোল, 1/18 আহিব ইমান মোল অফ ৱাটাৰ। এতিয়া আমাক এইবোৰ নালাগে, আমাক লাগে সেই 250
250 গ্ৰামত কিমান মোল আহিব এটো তো 250 গ্ৰামত কিমান হ'ব 1/18 into 250 মোল অফ ওয়াটাৰ এখিনি হল এতিয়া 1/18 into 250 আৰু এতিয়া কি আছিল আমাৰ ইয়াতে মোল এতিয়া ইয়াতে যদি চোৱা ইয়াতে মোল আছে না মোল আছে এবোৰ তো 1 মোলত কিমান ওয়াটাৰ মলিকুল আহে 1 মোলত Avogadro's number সমান 6.022 into 10 to the power 23 ইমান number ইমান number of water molecules ইমান number of water molecules ইমানটা ওয়াটাৰৰ আমি মলিকুল পাৰো এতিয়া এটা মলিকুল 1 molecule of ইয়াতে যদি চোৱা 1 molecule of waterৰ এটো জানো 1 molecule of waterত কিমানটা ইলেক্ট্ৰন সোমাব ইয়াতে হাইড্ৰোজেনৰ কাৰণে দুটা আৰু অক্সিজেনৰ কাৰণে 8টা গতিকে টোটাল কিমানটা আহিব 10টা ইলেক্ট্ৰন আহিব বা 10টা প্ৰটন আহিব তো এটা H2 molecule 10টা ইলেক্ট্ৰন থাকে তো এতিয়া আমাৰ মেইন উদ্দেশ্য কি এটা ওয়াটাৰ মলিকুল নহয় তো কিমানটা ওয়াটাৰ মলিকুল সোমাই গল আমি হেতু গম পালো ইমানটা ওয়াটাৰ মলিকুল সোমাল কোড 250 গ্ৰামত মানে এক কাপ পানীত তো এতিয়া 250 গ্ৰাম সেই পানীখিনিত বা এক কাপ পানীত এতিয়া আমাক লাগে কিমানটা ইলেক্ট্ৰন বা কিমানটা প্ৰটন আছে তো তাৰ কাৰণে এতিয়া আমি সিম্পলি কি কৰিম এইখিনি তো নাম্বাৰটো আমি পাই যাম number of electrons or protons present in a cup of water তো হেতু নাম্বাৰটো কি হ'ব এইখিনি আমি সলভ কৰিব লাগে হালে এইখিনি সলভ কৰি তাৰ লগত আমি 10 মাল্টিপ্লাই কৰিব লাগিব কিহৰ কাৰণে 10 এটো গমে পালা 250 divided by 18 হল 6.022 into 10 to the power 23 হল ইমান ওয়াটাৰ মলিকুল আৰু 1 ওয়াটাৰ মলিকুল এইখিনি সব H2 মলিকুল 1 ওয়াটাৰ মলিকুলত কিমানটা ইলেক্ট্ৰন সোমায় 10টা সৰি কিমানটা ইলেক্ট্ৰন সোমায় 10টা ঠিক আছে তো এইখিনি এটো হল আমাৰ নাম্বাৰটো এতিয়া ইমান নাম্বাৰ অফ ইলেক্ট্ৰন বা প্ৰটন আছে এতিয়া ইমান নাম্বাৰ অফ ইলেক্ট্ৰন বা প্ৰটনৰ কাৰণে চাৰ্জ কিমান আহিব কোয়ান্টিটেশন অফ চাৰ্জ প্ৰিন্সিপলৰ এটো ফৰ্মুলাটো লগাই দিলে হ'ল সো চাৰ্জ প্ৰেজেন্ট ইন a cup of water তো এটোৰ কাৰণে Q is equal to N into E হ'ব তো কিমান হ'ব এইখিনি N ৰ ভ্যালুটো আমি অলৰেডি পাইছো এইখিনি পাইছো তাৰ লগত খালি এটো মাল্টিপ্লাই কৰিব লাগে 250 divided by 18 into 6.022 into 10 to the power 20 to 4 হ'ব লাগছিল বাৰু দে 10 হল আৰু এটা ইলেক্ট্ৰনত কিমান আছে 1.6 into 10 to the power -19 ইমান কুলম আৰু এইখিনি যদি সলভ কৰো আমি কিমান পাম 1.33 সৰি 1.33 into 10 to the power 7 ইমান কুলম তো ইমান এমাউন্টৰ নেগেটিভ চাৰ্জ বা ইমান এমাউন্টৰ পজিটিভ চাৰ্জ ইকুৱেল এমাউন্টৰ নেগেটিভ আৰু পজিটিভ চাৰ্জ থাকিব তো এনেকৈ আমি এক কাপ পানীত থকা চাৰ্জৰ এমাউন্টটো ক্যালকুলেট কৰিলো ইমান ইলেক্ট্ৰনৰ কাৰণে ইমান চাৰ্জ আৰু ইমান এমাউন্টৰ নেগেটিভ চাৰ্জ আৰু প্ৰটনৰ কাৰণে ইমান এমাউন্টৰ পজিটিভ চাৰ্জ হ'ব দুটা হেৰি হৈ গলে কিমান হ'ব নেট চাৰ্জটো 0 হ'ব তো এইখিনি আৰু